অসমৰ লোকসংগীতৰ ক্ষেত্ৰখনৰ এগৰাকী স্বনামধন্য ব্যক্তি, যাৰ সংগীতৰ সাধনাই অসমৰ লোকসংগীতৰ জগতখনক দিছে এক অনন্য মাত্ৰা। প্ৰভাত শৰ্মা অসমৰ এগৰাকী প্ৰসিদ্ধ সংগীত সাধক, প্ৰায় 8টা দশক ধৰি অসমৰ লোকসংগীতৰ ক্ষেত্ৰখনলৈ অনবদ্য অৱদান আগবঢ়াই আহিছে অসমীয়া লোকগীত আৰু সুৰৰ সাধক গৱেষক সংগীতশ্ৰী প্ৰভাত শৰ্মাদেৱে। জন্মস্থান বৰপেটাৰ সুন্দৰী দিয়া সত্ৰত বাল্যকালৰে পৰা নাম প্ৰসংগ, বৰগীত তথা সত্ৰীয় সংস্কৃতিৰ চৰ্চাৰ সৈতে তেওঁ জড়িত হৈ পৰিছিল। বৰপেটাৰ মহাপুৰুষ শ্ৰী মাধৱদেৱৰ 14 বছৰ 6 মাহ নিবাসস্থান আছে, সেইবিলাকো সৰুতে শুনি থাকোঁ। মই ফুৰতে, চাকতে, ক'ৰবাত যাওঁতে, কিবা কৰোঁতে, স্কুলত যাওঁতে, এইবিলাক মোৰ এটা চিন্তা আহে যে এই বৰগীতবিলাক যে গায়, নামঘোষাবিলাক যে গায়, কীৰ্তনঘোষাবিলাক যে গায়, ইয়াৰ সুৰৰ প্ৰতি মোৰ লক্ষ্যটো সৰুৰ পৰাই আছিল। আৰু তেতিয়া সেই সুৰবিলাক শুনি শুনি গাবলৈ অভ্যাস কৰোঁ। তেতিয়া বৰপেটাৰ দৌল পূজাত বাঁহী বিক্ৰী কৰিবলৈ আহে কিছুমান মানুহে, একোনা পইচাৰে এটা বাঁহী কিনি, সেই বাঁহীত মই সুৰবিলাক খুলিবলৈ যত্ন কৰোঁ। এইবিলাক কৰোঁতে কৰোঁতে অলপ অলপ মোৰ অভ্যাস হ'ল। সংস্কৃতিৰ সাধক প্ৰভাত শৰ্মাদেৱে সৰুকালতে বৰপেটাৰ জয়কৃষ্ণ সংগীত বিদ্যালয়ত নৰহৰি বুঢ়া ভকতৰ তত্বাৱধানত শিক্ষা গ্ৰহণ কৰিছিল। সেই সময়ছোৱাতে তেখেতে বহিৰাজ্যতো অনুষ্ঠান পৰিৱেশনৰ সুযোগ লাভ কৰা অসমৰ লোক সংস্কৃতি প্ৰদৰ্শন কৰি দৰ্শকৰ হৃদয় জিনিবলৈ সক্ষম হৈছিল। মই আৰু তেতিয়া বৰ সাংঘাতিক বাঁহী বাদক, বৰ সাংঘাতিক আৰু মোৰ নিজৰ বৰ অহংকাৰ হ'ল যে মই বাঁহী ইমান ভাল বজাওঁ। অল আছাম মিউজিক কম্পিটিশ্যন মই ফাৰ্ষ্ট প্ৰাইজ পাওঁ, স্কুল টুৰ্ণামেণ্টত মই ফাৰ্ষ্ট প্ৰাইজ পাওঁ, মোক লৈ আহে হেৰিৰ পৰা, বৰপেটাৰ পৰা, এনেকৈ কৈ মই কথা বিখ্যাত হ'লোঁ। এদিন এই গংগাশ্বৰ দেৱ মিশ্ৰ, যে মোৰ প্ৰথম গুৰু, প্ৰথম চাৰেগামাৰ পৰা একদম মৃত্যুলৈ, তেওঁৰ মৃত্যুলৈ মোৰ গুৰু, তেওঁ মোক এদিন মাতি পঠালে। এটা নেশ্যনেল প্ৰগ্ৰাম আছে, সেইটো দিল্লীৰ পৰা হয়, দিল্লী ৰেডিঅ'ৰ পৰা হয়। তাত একজন মানুহে প্ৰথমবাৰৰ কাৰণে তাত বাঁহীত বজাব, কিবা মই বাঁহী বাঁহী শুনিব দিছোঁ তুমি বাঁহীৰ মানুহৰ কাৰণে, পাণ্ডাৰাল ঘোষ। আৰু আৰম্ভ যেতিয়া কৰিছে তেওঁ কৈছিল ডাঙৰ বাঁহী, মনেদি তথাপি মনৰ মাজৰ মোৰ ভয়ভাৱটো জানে, এই ডাঙৰ বাঁহ এডালত বিঘা কৰিলে এনে মাত আমাৰো হ'ব, আমিও এনেকৈ বজাম। এনে এনেকৈ যাই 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 গান্ধাৰ নোট, মধ্যম নোট, এইবিলাক যেন লাহে লাহে ভাইটোত প্ৰচাৰিত হৈছে, তেতিয়া মোৰ গানো ফৰ্বি আছে। লাহে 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 শেষত যেতিয়া পঞ্চম মানলৈ তাৰ ওপৰত গৈছে, তেতিয়া মোৰ গা ভৰি আহি জিকা দুখাই উঠিছে আৰু অলপ জৰ্জৰ উঠিছে, চব মাথা চাথা মূৰ চুৰ খাবিছে। আহি আহি মই ঘৰত 7 দিনমান ভাত খাব নোৱাৰোঁ, কি কৰিব আইক কথাখিনি ক'লোঁ যে মই সৰুৰ পৰা বহুত বাঁহী বজালোঁ, বহুত নাম কৰিলোঁ, বহুত কিবাকিবি কৰিলোঁ, কিন্তু এইবিলাক মই বিফলে যোৱা যেন পাওঁ। আৰু আচল শিক্ষা গুৰু শিক্ষা, এইবিলাক যিকোনো শিক্ষাই ভাল গুৰু নহ'লে, ভাল শিক্ষক নহ'লে শিক্ষা নাযায়। কৈছে তই বহ, ইয়াতে মই আহি আছোঁ, গাখীৰ একগাল আহিছিলোঁ, কৈ গাখীৰ কাপ খাবলৈ গৈছে, তোৰ অতি ভালৰ কাৰণে এইবিলাক হৈছে, তোৰ এতিয়াহে তোৰ জ্ঞান, তোৰ জ্ঞান হ'ব, তই তোক ভাল মাষ্টৰ এটা লাগে, তই এটা ভাল মাষ্টৰ পাবি আৰু এতিয়াহে তই ভাল ধৰণে উন্নতি কৰিব পাৰিবি। আমি ক'লোঁ যে মই কালি গুৱাহাটী যাম, গুৱাহাটীত আহিছোঁ, আহিলোঁ এখন বৰপেটাৰ পৰা এখনেই বাছ আহে, ফাঁচি বজাৰ এদি আমাক লাখটকীয়া, লাখটকীয়া তাতে ভাত সাজ খাওঁ, সেই আৰু তাতে শুওঁ। আৰু পুৱা উঠি আব্দুল ৰহমানৰ ওচৰত আহোঁ, আব্দুল ৰহমানে মোক বহুতখিনি যত্ন কৰে, তেওঁ যিমান শিষ্য আছিল, যিমান হেৰি আছিল, সকলোকে প্ৰচাৰ কৰিছে বৰপেটাৰ পৰা এটা ল'ৰা আছে আহি আহে বাঁহী। বাঁহী বাদনৰ শিক্ষা গ্ৰহণৰ পাছত তেখেতে আৰম্ভ কৰে পেচাদাৰী জীৱন। বৰ্ণাঢ্য সুৰৰ সৃষ্টিৰে লোকসংগীতক অনন্য মাত্ৰা প্ৰদান কৰা প্ৰভাত শৰ্মাদেৱে
তেওঁৰ সংগীত জীৱনত বহু সংখ্যক নাটক আৰু অসমীয়া চলচ্চিত্ৰত সংগীত ব্যৱস্থাপনা তথা পৰিচালনা কৰে। আমাৰ দিনত এই ফিল্মবিলাক চাই চাই তাৰ ডাইলগবিলাক ভাবি চিন্তি আমাৰ মিউজিকটো কৰা হৈছিল। বিষ্ণুৰাই এবাৰ বৰপেটা মিউনিচিপালিটিত ৰাভা নৃত্য নাচিছিলে, মোক মিউজিক দিব দিছে হেৰিত বাহিত, বোলো দাদা মই মিউজিক কি দিম, অলপ কৈ দিয়ক। তেওঁ মোক প্ৰথম দায়িত্ব কৰি কৈ দিছিল, তাৰ অন্তৰাখিনি মই এটা সৰু মিউজিক লগাই দি তাৰ লগত খাপ খোৱা হয় এইটো বিষ্ণুৰাইৰ কথা এইবিলাক। তেওঁ যেতিয়া মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত দুই নম্বৰত সেই ওপৰত আছিল, তেওঁ তেতিয়া বেমাৰ, যাতে মোক সুন্দৰকৈ বহুৱাই মিলাই মোক কেইটামান কথা কৈছে লাষ্টত। পাণ্ডাৰ ঘোষৰ প্ৰথম শিষ্য হ'ল গৌৰ গোস্বামী, আৰু তুমি গৌৰ গোস্বামীৰ শিষ্য। পাণ্ডাৰ ঘোষৰ যিখিনি বীজ সেইখিনি গৌৰ গোস্বামীৰ হাতত আছে, গৌৰ গোস্বামীৰ যিখিনি অলপ হ'লে তুমি পাইছা, গতিকে সেইখিনি সজীৱ কৰি ৰাখিলে পাণ্ডাৰ ঘোষৰ বেলেঞ্চ, পাণ্ডাৰ ঘোষৰ স্বভাৱ চৰিত্ৰ বাহিৰৰ মাজত পাণ্ডাৰ ঘোষৰ যিখিনি কথা সেইখিনি গৌৰ গোস্বামীৰ মাজত আছে তুমি পাইছা, গতিকে তুমি ইয়াকে লাগি থাকা, তোমাক ভগৱানে সকলোৱে চাব, এইটো মোৰ সেইটো ধৈৰ্য। এতিয়াও মই সেইখিনি হেৰি কৰিব। এইগৰাকী প্ৰসিদ্ধ লোকশিল্পীয়ে চাকৰি জীৱন আৰম্ভ কৰিছিল অসম চৰকাৰৰ সাংস্কৃতিক আৰু প্ৰচাৰ বিভাগত। 1973 চনত ষ্টাফ আৰ্টিষ্ট ৰূপে গুৱাহাটী অনাটক কেন্দ্ৰত যোগদান কৰি 1998 চনত অৱসৰ গ্ৰহণ কৰে। অসমৰ পুৰণি থলুৱা বাদ্যসমূহ সংগ্ৰহ কৰি ইয়াৰ প্ৰসাৰৰ দ্বাৰা প্ৰভাত শৰ্মাদেৱে অসমৰ সংগীত জগতলৈ এক আপুৰুগীয়া অৱদান আগবঢ়াইছে। অসমৰ ইনষ্ট্ৰুমেণ্ট বাদ্যযন্ত্ৰ বহুত আছে, অসমীয়া বাদ্যযন্ত্ৰ এইখিনি মানুহে ব্যৱহাৰ নকৰে, কিন্তু আমাৰ নিজস্ব আছে নেকি কোনো চাব, গতিকে মই সেইবিলাক লগ লাগে যিখিনি অসমীয়া বস্তু যিমানখিনি পাৰি মই গাঁও ভূঁইৰ পৰা সংগ্ৰহ কৰিছোঁ। মোৰ ঘৰত আছে এতিয়াও প্ৰায় 40টামান ইনষ্ট্ৰুমেণ্ট আছে, অৰ্কেষ্ট্ৰা কৰি দেৱগান্ধাৰ নাম দি, গতিকে এইটো মই একেবাৰে মই গোটেই ভাৰতবৰ্ষ অসমতো চব ঠাইতে 14 বাৰ 15 বাৰ 10 বাৰ এনেকৈ কৰিছোঁ দেৱগান্ধাৰ, তাৰপৰা ভাৰতবৰ্ষত চব কেলকাতা বম্বে দিল্লীতো বহুত বছৰ 25 বাৰমান দিল্লীতে কৰিছোঁ। প্ৰথম দিনা যেতিয়া বজাইছোঁ তেতিয়া চব মানুহে সকলোৱে জয় আই অসম জয় অসম চিঞৰিছে। এই অৱদানৰ যোগেদি তেখেত অসমৰ লোকসংগীতৰ আকাশত এক উজ্জ্বল নক্ষত্ৰ হিচাপে সদায়েই জিলিকি থাকিব।